তুমি ভাল পোৱা সেউজীয়া ৰঙৰ কুৰ্তিটো পিন্ধিছো আজি, ৰঙা লিপষ্টিকো লগোৱা নাই আজি। তুমি যে কোৱা ৰঙা লিপষ্টিকে বেয়া দেখি তোমাক, ধুনীয়া মুখখনি ম্লান পৰি যায়, তেতিয়া খুব খং উঠে মোৰ জানা। ৰঙা মই ভাল পাওঁ, কিন্তু তুমিনো কিয় মোক বেয়া দেখা? এতিয়া বুজিছো জানা, সঁচাই ৰঙা লিপষ্টিকে একেবাৰে বেয়া দেখে, সেই পাতলীয়া ৰংটোৰেই ভাল দেখিম। ধেত, আইনাখন চাই থাকোঁতে দেৰিয়ে হৈ গ'ল, তুমি চাগে ৰৈ ৰৈ আমনিয়ে পাবা এতিয়া। চোৱাচোন, আজিও বতৰ ডাৱৰীয়া, তোমাক লগ ধৰিব গ'লেই যে কিয় বৰষুণ জাকে আমনি কৰে। মোতকৈও বেছি তুমি বৰষুণ জাকহে ভাল পোৱা চাগে ন, সেইবাবে মোতকৈও আগত তোমাৰ কাষত পাইগৈ। কিন্তু আজি নহ'ব, বৰষুণ জাক অহাৰ আগতেই পামগৈ তোমাৰ কাষত চাবা। কিয় জানো, তোমাক লগ পোৱাৰ কথা ভাবিলেই বুকুখন খামোচ মাৰি ধৰে, এক নজনা অনুভূতিয়ে আৱৰি ধৰে, ভাবিলেই কিবা ভাল লাগি যায়। মিচিকীয়া হাঁহিটো দেখোন নাযায় আঁতৰি, লাজো লাগে কোনোবাই দেখি পাব বুলি। তোমাৰ মনত আছে নাই নাজানো, কিন্তু জানা, সেই যে আমি প্ৰথম লগ পাইছিলোঁ সেই দিনটো মোৰ আজিও মনত আছে। তুমিতো পাহৰিলাই চাগে, যিহে ব্যস্ত তুমি, তোমাৰ যে ভৰিত কঁজালটো সোমাই গৈছিল, বৰ ভয় খাইছিলোঁ জানা। তুমি কেনেকৈ ইমান বিষ সহ্য কৰিব পাৰা, বিষাইছে বুলিও নুশুনিলোঁ তোমাৰ মুখত, মই শোৱা হ'লে যে তাতেই কান্দি দিলোঁ হয়। মই আহিলোঁ, তোমাৰ বাবে ফুলো আনিছোঁ, এয়া লোৱা। আৰু তুমি এনেকৈ কিয় চাই আছা? ভাবিছা চাগে মই কান্দিম বুলি ন? নাকান্দো, মই নাকান্দো, কিয় কান্দিম? মই একেবাৰে নাকান্দো। তুমি কৈছিলা নহয় কান্দিলে মোক বেয়া দেখায় বুলি। আৰু শুনা, আজিকালি মই ৰাতিপুৱা সদায় পানী খাওঁ জানা, তুমি যে মোক আগতে সদায় কোৱা পানী খাবলৈ। আজিকালি মই সদায় পানী খাওঁ, চোৱা মোৰ এইবোৰো ঠিক হৈ গ'ল পিম্পলছবোৰ। তুমি ভালকৈ থাকিবা, আহিছোঁ।